আৰু দৰিকাল মাটিং আজি বিদ্যালয়ৰ সহকাৰী শিক্ষক কৰ্ণ দত্ত 21st century brain is a plastic এটা পেলাই দিয়া হয় এনেকুৱা বস্তুৰ লগত সাতদিনৰ ভিতৰত এইখিনি কাৰ্যকলাপ পঢ়িছোঁ। এটা হ'ল জীৱনৰ কাৰণে শিক্ষাৰ ওপৰত ভিত্তি কৰি, আনটো হ'ল ক্লাছৰুমৰ কাৰণে যিখিনি আমাৰ টিএলএম লাগে সেইখিনি আমি অনুষ্ঠিত কৰিছোঁ। প্ৰকৃতিৰ লগত যিটো বিচ্ছিন্ন হৈছে সেইটোকে আমি অনুভৱ কৰিছোঁ। সেইকাৰণে প্ৰকৃতিৰ লগত আমি সংস্থাপিত কৰিবৰ কাৰণে প্ৰকৃতিৰ যিবিলাক থুপুকি লতা আছে সেই থুপুকি লতাৰে আমি যিটো সজ্জা সেই সজ্জাটো আমি তৈয়াৰ কৰিছোঁ। আৰু অন্যান্য যে আমাৰ অসমীয়া কলা সাহিত্য সংস্কৃতি যে খুব যে চহকী, ইয়াক আমি প্ৰদৰ্শন কৰিবৰ কাৰণে ভূ ভূঞা পিঠা আৰু নাঙল ধোৱা পিঠা আমি সকলোকে আপ্যায়ন কৰিবৰ কাৰণে চেষ্টা কৰিছোঁ। ইয়াৰ কাৰণে আমি ইয়াতে আমি 5টা ঢেঁকী স্থাপন কৰিছোঁ। চলৰ যিসকল আই বোৱাৰী আছে সকলোকে সমবেত কৰি পিঠা পুৰিলে আৰু সেই পিঠাই যে ৰাইজক আপ্যায়ন কৰিলে। এই গাঁৱত যে ইমানখিনি লোক আহি পেলাই আমাক যিটো উৎসাহিত দিলে আৰু ভৱিষ্যতলৈ যে ই আমাৰ নতুন প্ৰজন্মখিনিও আগবঢ়াই নিবৰ কাৰণে যিটো আপোনাৰ উদগনি দিলে এইটো কাৰণে মই নথৈ। ইয়াৰ পৰা মেছেজটো যাওক, আমি নতুনটো কিবা এটা কৰা নাই, কিন্তু আমাৰ নাইকিয়া হৈ যোৱা যিটো শিপা নাইকিয়া হৈ গৈছে সেই শিপাটোকে আমি সবল কৰিব বিচাৰিছোঁ।